Good morning everyone. আশা কৰিছো আপোনালোক সকলোবিলাক ভালে কুশলে আছে। আজি আকৌ এটা নতুন ভিডিওৰ সৈতে আপোনালোকৰ ওচৰলৈ আগবাঢ়ি আহিছো। আজি ভিডিওটো হৈছে কপালভাতি প্ৰণায়ামৰ ওপৰত। কপালভাতি প্ৰণায়াম যদি আমি ৰেগুলাৰ কৰো তেনেহলে আমাৰ যদি ব্লাড সুগাৰৰ প্ৰবলেম আছে, কনষ্টিপেশনৰ প্ৰবলেম আছে আৰু যদি আপোনাৰ ৰাতি আমাৰ টোপনি নাহে বা চুলি হেয়াৰ লছ হৈছে, যদি স্কিনৰ প্ৰবলেম আছে, তে কপালভাতি প্ৰণায়ামটো আমি ৰেগুলাৰ বেচিছত কৰিলে বহুতখিনি হেল্পফুল হয়। তে আহকচোন এই প্ৰণায়ামটো কেনেকৈ কৰো এবাৰ চাওঁ। এই প্ৰণায়াম কৰিবৰ কাৰণে আপুনি যিকোনো এটা আসন মুদ্ৰাত বহি ল'ব। এতিয়া আপুনি ডিপলি ইনহেল কৰিব, স্পাইন ষ্ট্ৰেট কৰক, ডিপলি ইনহেল, এক্সহেল কৰিবলৈ ধৰোতে তেতিয়া আপুনি লাহেকৈ আপোনাৰ পেটটো জোৰেৰে ভিতৰলৈ সোমোৱাই দিব। মন কৰিব যেতিয়া এক্সহেল কৰিব অকল আপোনাৰ পেটৰ মাসলটোহে লৰিব, বাকি আপোনাৰ বডিটো আপুনি সেঙ্ক নকৰিব। আৰু এই প্ৰণায়ামটো আপুনি 30 সেকেন্ডত 30 বাৰকৈ কৰিবলৈ ট্ৰাই কৰি চাবচোন। দিনটোত যদি আপুনি দুবাৰ ৰাতিপুৱা আৰু আবেলি ট্ৰাই কৰে তেনেহলে এই প্ৰণায়ামটোৰ পৰা বহুতখিনি বেনিফিট আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। তে আকৌ এটা নতুন ভিডিওৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।